গুড মর্নিং সকলকে মই আজি ভিডিওটোলে আপোনালোকক আকৌবাৰ স্বাগতম জনাইছো আৰু কালি আমাৰ আইডিও আহিলে ইয়া দেখিছে আৰু দুইজনী ৰাতিপুৱা গা ধুলে মই নাই ধোৱা এতিয়া লাগে মোৰ মানে গা ভাল নাই জ্বৰ উঠিছে আমি এতিয়া গৈ আছো তিয়ংগাৰ ঘৰলৈ আমাৰ ঘৰলৈ আমি এতিয়া গৈ আছো ৰাতিপুৱা শুই উঠি চাহ তাহ খাই কি কৰিম আৰু ঘৰ এনে এনে থাকি সেইটো কাৰণে ওলাই আহিছো অকণমান আৰু তালৈ নগ'লে নহয় আৰু মোৰ আৰু ডাঙৰ আইটি আহিব আমাৰ শনিবাৰে ডাঙৰ আইটিকো দেখা পাব আপোনালোকে এতিয়া আজি মুণ্ডা ডিউটি ছুটি মানে নাপায় যে এনেকুৱা সময়কেইদিন সেইটো কাৰণে শনিবাৰে আহিব আৰু বাকী চাই থাকিব আৰু মোৰ ভিডিঅ'টো শেষৰলৈকে এনেই বনাই আছোঁ আৰু আজি কি বনাওঁ কি নবনাওঁ সেই আলহী চালহী আহিব চবকে দেখুৱাম বাৰু আৰু আজি বতৰটো ডাৱৰীয়া সেয়া দেখিছে ৰ'দেই ওলোৱা নাই এতিয়ালৈকে ডাৱৰীয়া ডাৱৰীয়া কৰি আছে বহিছা বাইকত বহিছা এয়া হৈছে আমাৰ পেহী দেউতা ভাগৰ একমাত্ৰ ভনীয়েক কেমেৰা উঠিবলৈ বহুত লাজ কৰে যে সেইটো কাৰণে হাউলি হাউলি দিছে আমাৰ পেহীয়ে আমাৰ দীপলিনা বা আহি যে অহাৰ লগে লগ আলহীয়ে চাহ দিয়াত লাগিছে আলহীক আমি দিব লাগে আলহীয়েহে দিছে কাৰোবাক আমি এতিয়া ভাত বনাই আছো দুপৰীয়া শাক বনাই আছো এইফালে ভাত পানী দিছো এইফালে চাহ বনাই আছে এইফালে শাক বনাব তাৰপিছত ভাত পানী খাই আমি ৰিলচ বনামগে এইফালে আমাৰ মাছ শাক মাছ চব্জি হৈ গ'ল শাক আকৌ ই বনাব লৈছে বেঙেনা তাৰপিছত মাছৰ মাথা একদম জলকীয়া দি পেলাই বনাই বোলে জাল দি পেলাই মাছৰ মাথা মানে দুটা আছিলে যে সেইকেইটাই বনাওঁ বুলি কৈছে এতিয়া আমি ৰিলচ বনাবলৈ গৈছোঁ আৰু এইজনী হাতৰ ষ্টেপ নাই কাণফুলি তাৰপিছতে আৰু এটা বস্তু দেখাই দিম আপোনালোকৰ দূৰৰ পৰা ধৰা ধৰা বহুত আছে ইয়াত আমাৰ সম্পত্তি শ্বুটিঙত আহিছো যিহেতু আপোনালোকে জানে আৰু শ্বুটিং কৰিব আহিলে কিমান কি বস্তু ৰোলিং একচন মই এখিনি লৈ আহিছো বাল্টিংটোত ভৰাই বেগটো মানে আমাৰ বেগটো মানে আমাৰ কম হৈ গ'ল সেই বস্তু ভৰাবলৈ কাৰণে সেইটো বাল্টিংটোকে লৈ ল'লো সেইটো কাৰণে তাকো চাৰ্ফৰ লগত ফুৰিব বাল্টিং ভাত খাই দিয়া ওলাই এতিয়া আমি ওলাই মেলি আহিছোঁ ৰিলচ বনাবলৈ আন্ধাৰে হ'লগৈ আৰু মানে আন্ধাৰে হ'ব হ'ল বতৰটো ডাৱৰীয়াৰ কাৰণে বেছি আন্ধাৰ লাগিছে হ'লেও আমি বনাবলৈ আহিছোঁ কেনেকুৱা উঠে এতিয়া এয়া আমাৰ ফটোগ্ৰাফাৰ ভিডিঅ'গ্ৰাফাৰ মিছ ইছাৰণী গগৈ যাওঁতে সাজি কাচি আহোঁতে পুৰা মেখেলা চেখেলা দাঙি লোৱা হৈছে গোটেইকেইজনী গধূলি চাহ আমাৰ এখেতে বনাই দিছে আমি এতিয়া লৈছোঁ চোৰ পুলিচ খেলিবলৈ প্ৰথমে খেলিলোঁ ৰাম লক্ষ্মণ তাৰপিছতে চোৰ পুলিচ চোৰ পুলিচ খেলি এতিয়া খেলিছোঁ এনেকুৱা গুটি গুটি সৰুতে আগতে আপোনালোকে খেলিছে নাই বাৰু কমেণ্ট কৰি জনাবচোন এতিয়া আকৌ ৰাতি সাঁজ বনিবলৈ আহিছে কলডিলৰ লগত বইলি মাংস অকণমান সেইকণ মানে আমি এনেই আঁচনি যেনেকৈ বনাইছিলোঁ বেঙেনাৰ লগত সেইফালে কি হয় দাইল বেঙেনাৰ লগত যেনেকৈ বনাইছিলোঁ জলকীয়া ভাজি অকণমান সেনেকৈ বনাম আৰু একদম দুইটা ৰান্ধনি ভাত বনোৱাত লাগিছে আৰু ভাত পানী খাই এতিয়া শুবলৈ আহিলোঁ আমি তিনিজনীয়ে আজিৰ ভিডিঅ'টো ইমানেই আৰু বেছি দীঘলীয়া নকৰোঁগৈ আৰু দিনটো এনেই আৰু যিটিখন দেখাই থাকিলোঁ আপোনালোকক যদি বেয়া পালেও আৰু আপোনালোকে চাব আৰু ভিডিঅ'টো লাইক এটা কৰি দিব আৰু কোনোবা এজনী নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু আজিলৈ ইমানেই আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই